নমস্কাৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল বৰ্ষা মথে আজি মই আপোনালোকৰ আগত এটি কুকিং ৰেচিপি লৈ আহিছোঁ এইটো ৰেচিপিটো মোৰ অতি প্ৰিয় কাৰণ এইটো আপোনালোকে নিজৰ দৈনিক কালত ব্যৱহাৰো কৰিব পাৰিব আপোনালোকে সবে অমলেটটো খাইছে কিন্তু কেতিয়াবা অমলেট কাৰী খাই পাইছেনে বাৰু হয় ঠিকই শুনিছে অমলেট কাৰী কথাই কৈছোঁ তেন্তে বলক আৰু সময় ক্ষতি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ
তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব নাপাহৰিব এণ্ড মষ্ট ইম্পৰ্টেণ্টলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেওঁৰ আজিলৈ সামৰোঁ আৰু দিয়ক ধন্যবাদ